이만 못 여기. 고마워 그잖아. 얼마만에 오늘부터 후안아 이제 잠깐 나잠니. 아까 그 다음에 물 한번 모이 끼어 나자 모이 끼어 잡은 거예요. 복학하네 뭐 끼어 봤다. 모이 잠, 또 모이 잠, 모이 지도 거이소. 그래도 그럼 복학하네 복학에 거일래 거리고 마다빌래 대카 잡고 모이 잠. 안 열렸으면 버튼만 홀라 꽉쳐 굴러가 나죠. 키도 거예요. 아미르 이슬람 그래서 제가 그랩까지 걸려서 뭐 안 했어. 오바 아미르 이슬람은 제가 그랩까지 걸어놔 이만큼이 꽈르 비셔도 아 힌두 장은 먼저 이제 아미르 이슬람 그 뭐가 거기도 그 뭘로 그리고 그 뭘로 그렇다고 그러고 아미르 이슬람 이제 나를 비셔도 그러네 꼴밭 그때 봐 뭐 얘네 꽈 라게 그거 봐라 다 플래닝 프로포겐다 오네 기 군우 바이 꽈또 해도 얘네 꽈 이래 뭐 좀 보사이 좀 이지 걸고 라게 보사이 꾸네 디보 꽈 해도 자네 고유 꾸네 디보 꽈 해도 아프나 루케 자네 뭘 묵걸 꽈 너꺼 온 뉴욕 순하지 허다이 꼬이 타고 아지 부지에 봐봐 뭐 까고 타고 있어 근데 그 타키 뭐 꼬래 나 해도 벌써 판다 꼬이 그래도 타이 디보 라게 해도 판다 꼬이 그래도 타이 디보 라게 কারণ মানুষের মুখে কথা পলিটিশিয়ানের স্বরূপ স্বভাব স্বরূপ বুঝ ধরব নয় না আজি তো এটু কই দে তোক মই এটু চাই লম তো এটু কই দে তোক মই চাই লম সেরেমন আলী বলে তেনেকে কিবা অঙ্কতে উলাল হেন আমি যদি খবর পাইছো সরকার কিবা কব নেকি যেহেতু কেতে লোকে আমিন ইসলামক গ্রেপ্তার করা নাই আপনার দাবি আছে আপনি এজাহাও দেখি কইছো সরকারের কথা তো সাও মই এটা কথা কইছো মই সিদ্ধান্তও কইছো রাইজৰ আগত আপোনালোক সংবাদ মাধ্যমৰ বন্ধুৰ আগত অসমৰ মুখ্যমন্ত্ৰী জনে হিন্দু ৰাষ্ট্ৰৰ কথা কৈছে হিন্দু সভ্যতা সংস্কৃতিৰ কথা কৈছে তেওঁ কৈছে যে মা কামাখ্যাই এই ধৰণে ক'লে আমাৰ সভ্যতা সংস্কৃতি নষ্ট কৰিলে আমি খুদাই নেৰো চেনেমানটো জেলত আছে এইটো বাৰু ওলাই গ'ল আকৌ শুনিছোঁ তেনেকুৱা কিবা কেলকুলেশ্যনতে ওলাল বোলে এতিয়া ইয়াক খুদাই নেৰো কিন্তু ক'লে এইটো এতিয়াও নিজৰ স্থিতিত আছে মানে তেওঁ নিজৰ ষ্টেটমেণ্টত আছে তো মুখ্যমন্ত্ৰী কৰায়ত্ব কৰিব পৰা নাই ক'ৰবাত মুখ্যমন্ত্ৰী দুৰ্বল নেকি চাগে মুখেৰে চাগে ক'ব লাগে কাৰোবাক ইম্প্ৰেছন কৰিবলৈ ইম্প্ৰেছ কৰিবলৈ হিন্দু সভ্যতা সংস্কৃতিৰ কথা তাৰপিছত চাগে ক'ৰবাত তেওঁ চাগে কয় হ'ব দেচোন মই ক'ব লাগে কৈছোঁ বাবা তাহত মনে মনে থাক বাবা বুলিতো কয় যে কৈছে হ'ব বাবা মনে মনে থাক মই যি কৰিব লাগে কৰিম ইফালে ক'ব লাগে কৈছোঁ তহঁতো মনে মনে থাক তহঁতো এইটো কৈ থাক হ'ব পাৰে নহ'লেনো গ্ৰেপ্তাৰ কৰিলেহেঁতেন নহয় কাৰণ আমিতো ভাবিছিলোঁ হিন্দু ৰাষ্ট্ৰৰ কথা কৈছে হিন্দু ৰাষ্ট্ৰত হিন্দু ডিক্টেটৰশ্বিপ চলিব মইতো কৈছোঁ মইতো চলাম ভাই মই হিন্দু হয় তেওঁৱেই কৈছে হিন্দু ৰাষ্ট্ৰ হয় তো মুখ্যমন্ত্ৰীয়ে মোক লাইচেঞ্চ দিছে নহয় হিন্দু ৰাষ্ট্ৰ হয় আৰু মই হিন্দু ৰাষ্ট্ৰ হ'বই হয় বুলি কৈছোঁ তেওঁ কৈছে তাৰমানে মোক লাইচেঞ্চ দিছে তই ডিক্টেটৰশ্বিপ চলা তো মই চলাম এতিয়া তেওঁ যদি এইটো মোক ধৰে মোক বাধা দিয়ে এতিয়া অসমৰ ৰাইজে স্বৰূপটো গম পাই যাব কোনে কি কয় কোনে কি নকয় মানে মুখ্যমন্ত্ৰীয়ে ইয়াত এই ক্ষেত্ৰত কিবা সহায় কৰিছে মানে তেওঁ মই হিন্দু ৰাষ্ট্ৰ কৈ আছোঁ আমি বহুত দিনৰ পৰা কৈ আছোঁ ন ভাৰতৰ বিভিন্ন ঠাইত কৈছে সেইদিনাটো দুদিন আগত তেওঁ কৈছে ভাৰত অসম হিন্দু ভাৰত হিন্দু ৰাষ্ট্ৰ হয় বুলি তাৰমানে আমাৰ কথাটো সমৰ্থন কৰিছে এতিয়া যেতিয়া হিন্দু ৰাষ্ট্ৰ হয়তো হিন্দু ডিক্টেটৰশ্বিপ চলিব নহয় তো ডিক্টেটৰশ্বিপ চলিব আমি যিটো কম সেইটোৱে হ'ব প্ৰশাসনেও আমাৰ কথা শুনিব লাগিব সকলোৱে আমাৰ কথা শুনিব লাগিব কাৰণ মুখ্যমন্ত্ৰীয়ে কৈছে আমি কোৱা কথাটো মুখ্যমন্ত্ৰীয়ে কৈছে মানে ইজ এ গাৰ্জেন অফ দ্য ষ্টেট গাৰ্জেনজনে কৈছে মোক পাৰ্মিশ্যন দি দিছে নহয় দেউতাই যেতিয়া ক'ব তো এইফালে যা তো মই যাম দেউতাই যেতিয়া ক'ব যদি নাখাবি তো মই নাখাওঁ তেতিয়া গাৰ্জেনটাই কৈছে হিন্দু ৰাষ্ট্ৰ হয় যিটো ময়ে কৈ আছিলোঁ এইটো হয় এইটো হয় তেওঁ কৈছে হয় মানে মোহৰ মাৰিছে এতিয়াতো মই কৰিম বাকী তেওঁ সুধিব তেওঁ কিয় কৈছিলোঁ তেওঁ যদি আমাক চলাব নিদিয়ে তেতিয়াহ'লে ক'ৰবাত এনেকুৱা লাগিব তেওঁৱে কিজানিবা অকণমান খেলি মেলি কৰিছে আমিতো কৈছোঁ তেওঁ কৈ দিছে আমি সুবিধাই পাইছোঁ এতিয়া ক'বলৈ দুটা বেছিকৈ ক'বলৈ সুবিধা পাইছোঁ